ৰাতি উঠি আমি ল'লোঁ যোৰহাটত, আৰু যোৰহাটত যেতিয়া ৰুমত থাকিলোঁ তাৰপিছত ফোন কৰিছি, ফোন কৰি উঠি কৈছি ক'ত আছা, কাৰ লগত আছা? অহাকালি পিলিৰ পৰীক্ষা, আৰু পৰীক্ষাৰ কাৰণে ইমানে পঢ়িছে, ইমানে পঢ়িছে, পঢ়ি আছে, হাগামোটা চব পাহৰি গৈছে, আৰু এতিয়া মানে সেইটোৰ পৰা ওলাইছে, ওলাই আহি পথুনে হাত মুখ ধুই আছে, ইমান জোৰত ফালা কি আৰু, ৰাইট মানে অকল ফালা নহয়। হেল্ল' বন্ধুসকল, ৱেলকাম বেক টু মাই চেনেল ডনচালৈ লাইফ ষ্টাইল। এইবিলাক ক'ব নালাগে, মাছ সেইফালে নহয় এইফালে। মানে আজি আমাৰ ৰাইজৰ পুখুৰীত মানে মাছ মাৰোঁ আৰু, প্ৰভু ভগৱান ডাঙৰ ডাঙৰ মাছটো যাতে অনপ আৰু মোৰ লগত পৰে, যদি পৰে ভালে হ'ব। এডাল পঘা আনিব লাগিছিল অনপ, ভালকৈ কাণৰ গৈ এডাল পঘা মেৰি ফেলে যে টানিব লাগিব, কম মস্ত মাছ হ'ব নালাগিব। তাৰমানে কি প্ৰত্যেকদিনে চিলাব লাগে নেকি, দুখন চাল যোৱা কৰছা? এতিয়া হান্দি এইটো পুখুৰীত মোটামুটি 4 বছৰমান মাছ ধৰা নাই। দাদা মাছ আছে নে? ইয়াতে চাই পেলাই গম পাই নে ক পোকাহে উঠেবা? ভাল 20 কেজিমান ভেকুলী, 8 কিলোমান সাপ, এইগুলা উঠেবা? পানীত থকা বস্তু ধৰবও নোৱাৰি নহয়। কেতিয়া ধৰবো এই মাছ? ভাই নাহাগাকৈ গুচি আহিলোঁ, বিয়াত জ্বৰ হাগা লাগছে এটা, হাগিয়ে আহোঁ নেকি মই? কি কৰি এটা বিগ ব্ৰেকিং নিউজ, আমাৰ পুখুৰীত আজি মাছ ধৰিব। আজি আপুনি কেনেকুৱা ভাবে মানে ইয়াতে পুখুৰীত কিমান কুইণ্টেলমান মাছ ইয়াতে সমাগম হৈছে? মানে এই পুখুৰীটোত বহুত মাছ নাই, পুঠি খলিহনা কি ওলাব যেন লাগে, আপোনাৰ ভেকুলী জেকুলী ওলাব নেকি বাৰু? ভেকুলী ওলাব, ওলাব কিয় নোলাব, পানী ভেকুলী থাকে। এই আমাৰ খেলা ষ্টাৰ্ট হৈ গৈছে, মুকুলদা ৰছীডাল তাতকে ধৰবি মুঠতে, খুন্দি মাছে নহ'লে বগ্ৰই দিব সিহঁতক, যাওক কামত লাগ। এইটো পুখুৰীত আগতে তামাম মানে সাঁতুৰিছিলোঁ, এতিয়া আহে নপৰেহে। চিনেমেটিক শ্বট লৈছো, চিনেমেটিক ভালকৈ ল'বি, চিনেমেটিক ওলাই যাব আকৌ মাছৰ হ'লে নি। ইমান মাছ কি হ'ল? হে ভাই ঐ, চিবিআই তদন্ত হ'ব লাগে, কাহিনীটো হৈছে কি? কোনোবাই মাজে মাজে ৰাতি ৰাতি অংকটো কৰা নাইতো, হে পথৰ মাজৰ খাল বুলি ফেলে কি ভাবি, চিবিআইটো তদন্ত হ'ব লাগিব নে? নিচেই নহ'লে ইমান মস্ত পুখুৰীটোত মাছ 4 বছৰ নামাৰাকৈ মাছ এটা হ'লেও আহিব লাগছিল। বাৰু জালত নহা নাই, যহঁত ওপৰ দি চাপ নামাৰে, ওপৰ দি চাপ নামাৰে কি আমাক দেখাই ফেলে কি, আমাক দেখাই পথৰ মাজৰ পুখুৰী না, কোনোবাই অংকটো দিছে, এতিয়া চেকিং চলব। এতিয়া খাম মাছপুৰা, আৰু ইয়াতে মাছপুৰাত দিছে জলকীয়া দিছে, তেল চেল দিছে, আৰু আমাৰ এইটো নিচিলা মাছ বুলি কয়, বাকী বেলেগ ঠাইত কি কয় নাজানো, নিচিলা মাছ পুখুৰীত এনে মানে জালত অলপমান পোৱা গ'ল, নিচিলা মাছটো ভাজি থকা গৈছে। সদ্যহতে অলপমান পোৰা মাছ খাই চাওঁ, নিচিলা মাছ মোৰো প্ৰিয়, আৰু এতিয়া নিচিলা মাছ টেষ্টিং কৰিম। অহাকালি পিলিৰ পৰীক্ষা, আৰু পৰীক্ষাৰ কাৰণে ইমানে পঢ়িছে, ইমানে পঢ়িছে, পঢ়ি আছে, হাগামোটা চব পাহৰি গৈছে, আৰু এতিয়া মানে সেইটোৰ পৰা ওলাইছে, ওলাই আহি পথুনে হাত মুখ ধুই আছে, গা নধুৱে, হাগি উঠি গা নধুৱে। আপোনালোকে গম পালে হা, আগুৱা যাওঁ নাই, লেটিনৰ ওচৰত কি আহিছে? মইতো ভাবছো তই হাগি উঠি, মই সেনে আন পাইছো আ, সেইকাৰণে অলপমান মানুহকো জনাওঁ, তই হাগি উঠি কাজি নোধোৱা। ইয়ে বৰষুণে একদম কিবা কৰি দিছে, কি গাহৰি আধাৰ সিজিছা? দে আধাৰ সিজৌ, এনেকৈ অলপমান মানে ধেমালি ফুটি কৰি ফেলে কি থাকোঁ, আৰু আধাৰ সিজোৱাৰ সময়খিনি মই মানে আপোনালোকক ক'লৈকে লৈ যাম জাননে, একদম পুৰা ডাইৰেক্ট ভাল সুবিধা পাইছিলো কালিৰ পৰা, এইটো মোৰ বিৰাট ইম্পৰ্টেণ্ট হৈ আছে, একদম ধুনীয়া আৰু গুলি গুলি নেট, যোৰহাটত আছো, এতিয়া আছিলো, ৰাতি উঠি আমি ল'লোঁ যোৰহাটত, আৰু যোৰহাটত যেতিয়া ৰুমত থাকিলোঁ তাৰপিছত ফোন কৰিছি, ফোন কৰি উঠি কৈছি ক'ত আছা, কাৰ লগত আছা, আৰু কৈছি ধুনীয়া ধুনীয়া জীয়াগিলা লগ পাইছা নাই, চেনি মাছা নাই, লেকচা মাছা,
ফোনত কোৱা নাছিলি পাহিলি সন্দে মানে ধুনীয়া ধুনীয়া ছোৱালী লগ পাইছানে নাই কিবা কিবি চাই পাই মানে লগ পাইছোনে নাই আপোনালোকক দেখে আছো চাই থাকক আৰু পৈ পৈ ধামাকা ইয়াৰ হাগা লাগছি তামাম তাইছে কিন্তু ভিতৰত এটাই পোন্ধৰ মিনিটমান হাগি আছে ই গালি পাৰি আছে কিয় মোবাইল টিপি আছে ফটাফট ওলমাই বুলি ফেলি চাওঁ কোৱা ত্ৰি কিছিন কি চাওঁ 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 উলচিয়ে উলচিয়ে এইটো মানে হাগাটো পুৰা ডাঙৰ ইম্পৰ্টেণ্ট বস্তু হাগাতকৈতো কাৰো ডাঙৰ নহয় ইমান টাইম লাগে নেকি হাগনটো ইমান টাইম লাগে কি কৈছ ভাই এই কি দিছি ভাই ফোন আমি থকা ৰুমৰ পৰা বাহিৰৰ ভিউ এটা দেখাই দিছোঁ আপোনালোকক এতিয়া গোটেইবিলাক আমি হোটেল ৰুমৰ পৰা ওলাই দিম আৰু ৰুমৰ অৱস্থা চাওকচোন ৰুমটো এৰিম দেৰি হৈছে কাজিৰঙা পামতে বহুত দেৰি হ'ব নেকি হাতী চাফাৰী কৰিব পাম নে তাকেতো বাগ্যীখন চাওঁ চাৱাই নাই কালিৰ পৰা বাগ্যীখন আছে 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 আৰু ইয়াত লিখিয়ে থৈ দিছে বাইক হেলমেট কাৰ এট ওনার্স রিক্স এইখানেই হোটেলখন প্যাকিং হয়ে গেল পুরা ব্রেকফাস্টও করো তারপর গে আস আর জন্মনি তোমার বাবে কি বস্তু বাইক চলাব নিদি নিদিবি তাক বাইক চলাব নিদিবি প্রিয় চা মাইনা তার রখি আছে বোলে আগত ফোন করেছিল মাইনা নে বাইদেউ কি কবা নরবা ফোনত কথা পাতি আছো মাইনাক লগ পাই গলো তারপর কন্টেক্ট করে আছিল আমি শিবসাগরতে আছিল তারপর কালি মানে আহি পাওঁতে দেরি হলে কারণে লগ নকরিল মেডিকেলত করে নার্স তারপর ভাল লাগিল দেই ঘরটো কিন্তু আকো চিপা ঝাড়তে ইয়াতে করে আর আমার দরমরে গুয়াটত আছে সগদু চাউলুং সুকাফার সমন্বয় ক্ষেত্র ইয়াতে সুধিলো মানে ভিতর মিউজিয়াম আছে মিউজিয়ামর ভিডিও করা এলাও নাই গতি ভিডিও করা নহব চাই থাকবা শেয়ার করবা শিবসাগর গেছিল আসো আর বাইরে বাইরে এটা যাই কাজিরঙা রম তারপর ঘর যাম শিবসাগরের উল্টি যোরহাট পার হলো 1400 টাকার তেল আছিল হোটেল ভয় ল মোটামুটি কিমানৰ ভৰাবি লুকুদা 600 স্পালছে তেল তামাম খায় তামাম মানে কি 32 মান দি আছে কিন্তু আকৌ মানে মানে কম হেভি গাড়ী হ'লে আকৌ ইমান লং জাৰ্ণি কৰিব নোৱাৰি পিলিক নিয়া নাছিলোঁ না এটা পিলিয়ে কি ফোন কৰি কৰি মোক দম দে আইছা নাই ফটাফট আইছা নাই বোলে ঐ কি কৈছা তই জেঠি নেকি তই বেয়াত বগাই আছা যে পিলিয়ে তাৰমানে সেই গোটেই শিৱসাগৰ জাৰ্ণিটো গোটেই মানে মোৰ একে পানী পানী কৰি দিছে ফোন কৰি গালি পাৰে বৌৱাকে লগাই দে বৌৱাকে গালি খাব যি সেইকাৰণে তাইক লগাই দে ফটাফট কেতিয়া আহিবি বুলি ফেলিবি ঐ মুনহেনি এই কি পালি এটা পালি কি তোৰ লাভটো কি হ'ল কেতিয়াই এই মোক ফোন কৰি ফেলে কি কৈছিল মোক লাগি কিবা লৈ আহিবি এই গুন্দিয়া ভুজিয়া নাই কোৱা কৈছি নকৈছে এইটো বাৰু বাদ দি বাকী তাৰপিছত কি হ'ল আপোনালোকে চাওক হোটেল মনালিছা ভাই পিছত আগতে খাই লওঁ পেৰা বোকাখাটৰ পেৰা অ' ভাই একোৱাত কিমান 100 টকা মই বেছিকৈ পৰাই দিয়ে আমি আলহী হয় আলহী দৰঙৰ আলহী ইমান য'ত ফালা কি আৰু ৰাইট মানে অকল ফালা নহয় ৰাইট মানে বেলেগ অঁ 100 কিলোমিটাৰ একদম 50 স্পীডতে যাই থাকিব পাৰিব লাগিব জ'ৰ চুটি নহয় নিজৰ চেফটিটো মেইন গম পাইছা লুকুতে ইমাত্ৰ কি কৈছি গম পাইছা নহয় হালোৱা লৰু কাজিৰঙা পাওঁলৈকে সিহঁতৰ অৱস্থাটো বেয়া হৈ যাব যদি এনেকৈ যাই থাকে নে ভাস্কৰ বাৰু ঠিকে আছে মানুহ একদম পুৰা কুল কুল মাইণ্ড ন বয়সৰ লগত চব বস্তু হয় না এইকেইটা এই দুটা বিহৰ গুটি আমাতকৈ বহুত সৰু বাৰু বয়সত এই ঐ ঐ ঐ আৰু যদি মন চন ভালে থাকে ভিডিঅ' চিডিঅ' বনাওঁ তেতিয়াহ'লে নেক্সট কাজিৰঙাত কি কৰিলোঁ আপোনালোকক নেক্সট ভিডিঅ'ত দেখাই আছোঁ চাই থাকিব